নমস্কাৰ মোৰ মৰমৰ ছাত্ৰছাত্ৰীসকল, চ' যিসকল ছাত্ৰছাত্ৰীসকলে 2023 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব, ক্লাছ টেনত পঢ়ি আছে, সেইসকল ছাত্ৰছাত্ৰীসকলৰ বাবে আজিৰ ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ। কিয়নো আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম যে তোমালোকৰ যিটো ক্লাছ টেনৰ অসমীয়া ছাবজেক্ট আছে আৰু সেই অসমীয়া ছাবজেক্টখন তোমালোকৰ মাজত আজি মই লৈ আছোঁ। কিয়নো তোমালোকৰ যিটো অসমীয়া ছাবজেক্ট অৰ্থাৎ এছামিজ ছাবজেক্ট আছে ক্লাছ টেনৰ, আৰু সেই এছামিজ ছাবজেক্টৰ যিটো তোমালোকৰ সূচীপত্ৰ আছে, আৰু এই সূচীপত্ৰৰ যিটো তোমালোকৰ গদ্যাংশ আছে, এইপিনে চোৱা, তোমালোকক মই দেখুৱাই দিছোঁ সূচীপত্ৰৰ যিটো গদ্যাংশৰ 8 নম্বৰ পাত আছে, অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি, লেখক আব্দুল সত্তা। চ' এই অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি পাত্ৰৰ পৰা আজি তোমালোকক মই 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন দেখুৱাই দিম। ছাত্ৰ ছাত্ৰীসকল, এই পাত্ৰৰ পৰা যিকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকক দেখুৱাই দিম, তাৰে মাজৰ পৰাই 2023 বৰ্ষত মেট্ৰিক পৰীক্ষাত প্ৰশ্নকেইটা কাটিব। কিয়নো আগতে যিকেইটা কাটিছিলে তাৰে মাজৰ পৰাই বাছি আজি তোমালোকৰ মাজত কুৱেশ্যনকেইটা লৈ আহিছোঁ। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা, আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা। ইয়াত যোৱা তোমালোকৰ আহিছে অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি, লিখক হৈছে আব্দুল সত্তাৰ। চ' ইয়াতে এটা 1 মাৰ্কৰ প্ৰশ্ন আহিব পাৰে যে অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি পাত্ৰ লিখক কোন, উত্তৰটো হ'ব আব্দুল সত্তাৰ। চ' ইয়াতে ইয়াৰ পৰা মই এতিয়া তোমালোকক কুৱেশ্যনকেইটা দি যাম, স্কিপ নকৰাকৈ তোমালোকে চাই থাকা। কোনকেইটা বেছি ইম্পৰ্টেণ্ট ইয়াত চোৱা তোমালোকৰ আহিছে, ইয়াৰ পৰা শিকিবা ভাৰত স্বাধীন হ'ল 1947 চনৰ 15 আগষ্টত, দেশ বিভাজন হ'ল, পাকিস্তানলৈ যোৱাসকল গুচি গ'ল, কালক্ৰমত পূব পাকিস্তান গৈ বাংলাদেশ হ'ল। এই দুটা লাইন, প্ৰথম দুটা লাইন তোমালোকে চাই থকা, পেজ নম্বৰ 46ত আছে, এইখিনি বহুত বহুত ইম্পৰ্টেণ্ট। আৰু তোমালোকৰ আহিছে যে লেখক পৰিচয়, পেজ নম্বৰ হৈছে 47, আব্দুল সত্তাৰ 1952 চনত জন্ম, 22, 1987 চনত মৃত্যু, সত্তাৰদেৱৰ তিতাবৰত জন্ম হৈছিল। আব্দুল সত্তাৰৰ জন্ম কিমান চনত, ক'ত হৈছিলে, আৰু মৃত্যু কিমান চনত হৈছিলে, এই তিনিটা মানে তোমালোকে চাই থবা, জন্ম মৃত্যু আৰু ক'ত হৈছিলে, এইখিনি তোমালোকে চাই থবা, বহুত বহুত ইম্পৰ্টেণ্ট আছে। এতিয়া আহিছে তোমালোকৰ কুৱেশ্যন, ইয়াত চোৱা 1 মাৰ্কৰ কেইটা তোমালোকে নিজে শিকি ল'বা, কাৰণ ইয়াৰ পৰা যিকোনো এটা দুটা কাটিব পাৰে। আৰু ইয়াৰ পৰা দিম তোমালোকক এতিয়া 2 নম্বৰ কুৱেশ্যনটো চোৱা, চমু উত্তৰ লিখা, ইয়াৰ পৰা খ নম্বৰ, গ নম্বৰ, কিমান চনৰ পৰা কিমান চনলৈ অসমত বিদ্যালয়ৰ বঙালা ভাষা চলিছিল, চাহ উদ্যোগৰ কৰ্মীসকল কোন, তেওঁলোকৰ পৰা অসমলৈ আহিছিল, এই দুটা কুৱেশ্যন চাই থবা। তাৰপিছত আহিছে 3 নম্বৰ কুৱেশ্যন, অসমৰ পুৰণি সাহিত্যৰ সমলবোৰ কি কি, আৰু 4 নম্বৰ কুৱেশ্যনটো শিকিবা, 4 নম্বৰ কুৱেশ্যনটো ভালকৈ চোৱা তোমালোকে, 3 আৰু 4, আৰু শিকিবা 7 নম্বৰ কুৱেশ্যন, লগে লগে সংস্কৃতি ৰূপান্তৰ ঘটিল, কিহৰ লগে লগে সংস্কৃতি ৰূপান্তৰ ঘটিছিল, এই ৰূপান্তৰ কিদৰে ঘটিছিল, ভোজালিকা। আৰু 8 নম্বৰ খোৱাৰ গৈ, দুটা তিনিটা ব্যাখ্যা আছে, তিনিটা লাষ্টৰ দুটা শিকিবা, লাষ্টৰ দুটা শিকিবা, এই গোটেইবোৰ হ'ল স্বপ্ৰণোদিতভাৱে হোৱা প্ৰক্ৰিয়া, এয়া আছিল দিয়া লোৱা এৰা ধৰা ব্যৱস্থা। চ' ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই পাত্ৰৰ পৰা দিবলগীয়া এইকেইটা আছিলে ইম্পৰ্টেণ্ট কুৱেশ্যন। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিবা, আৰু আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা। আজি মই এইখিনি সমাপ্ত কৰিলোঁ।